हेलो फ्रेंड्स সকল কা সুভাজি কাটা চ্যানেল স্বাগতম জানাইছো আৰু খুবই ইম্পৰ্টেন্ট আৰু ভাল খবৰ এটা লৈ আহিছো যি সকল আসলে এসএসসি জিডি কাৰণে প্ৰিপাৰেচন কৰিছিলা ৰানিং কৰিছিলা পঢ়া শুনা কৰিছা তোমালোকে তেখেতসকলৰ বাবে খুবই ভাল খবৰ যিহেতু এসএসসি জিডি নিউ ভেকেন্সি হোৱাৰ কথা আছে তোমালোকৰ ডিসেম্বৰত অৰ্থাৎ 2022 চনৰ ডিসেম্বৰ মাহত তোমালোকৰ অনলাইন এপ্লাই হোৱাৰ কথা আছিল কিন্তু অক্টোবৰ লাষ্টৰ অৰ্থাৎ তোমালোকৰ যোৱা কালি পৰা ষ্টাৰ্ট হৈ গৈছে এসএসসি নিউ ভেকেন্সি জিডি ক্ষেত্ৰত আৰু এই জিডি ভেকেন্সি তোমালোকৰ প্ৰায় 24000 ওপৰত তোমালোকৰ ভেকেন্সি হিছে হৰকনে বিয়াৰ ভাল খবৰ আৰু তোমালোকে কিমান দিন তোমালোকে টাইম আছে হাত সম্পূৰ্ণ গমাবা আৰু বিশেষ কথা সিলেবাসখন অলপ চেঞ্জ হৈছে আগৰ নিচিনা নহবা আগৰ যে এসএসসি জিডি তোমালোকৰ সিলেবাসখন আছিল সিবিটি সিস্টেমৰ যে এক্সাম পতা হয় সেই তাত তোমালোকৰ হলনি কৰা হৈছে সম্পূৰ্ণ ভিডিঅটো চালে হেকলকে গমাবা হেকনে হেকলকে চোৱা নতুনকৈ আকলক প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি থবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি থবা যাতে সময়মতে আপডেটবোৰ পাই থাকা তো আহা দিনকৰ ভিডিঅ আৰম্ভ কৰিছো বন্ধুসকল এইখন হৈছে তোমালোকৰ অফিচিয়েল নটিচ এসএসসি ফালৰ পৰা তাত তোমালোকৰ ডেট হোমৰ বিষয়ে প্ৰথমতে ক'ব বিচাৰিছো যেন তোমালোকে 27 অক্টোবৰৰ পৰা 30 নৱেম্বৰলৈকে অনলাইন এপ্লাই কৰিব পাৰিবা তোমালোকৰ লাষ্ট ডেট হৈছে 30 নৱেম্বৰ তাৰ পিছত তোমাৰ ৰাতি 11টা বজালৈকে এপ্লাই কৰিব পাৰিবা আৰু লাষ্ট ডেট হৈছে তোমালোকৰ অফলাইন চালানৰ ক্ষেত্ৰত তোমালোকৰ 30 নৱেম্বৰ দিয়া আছে আৰু তোমালোকৰ অনলাইন ফিজ পেমেন্টৰ ক্ষেত্ৰতটো 1/12/2022 পৰ্যন্ত দিয়া আছে ৰাতি 11টা বজালৈকে তাৰ পিছত শেডিউল ফৰ তোমালোকৰ কম্পিউটাৰ বেস এক্সামিনেশন হ'ব হেয়া তোমালোকৰ জানুৱাৰী 2023 ত তোমালোকৰ অনুষ্ঠিত হ'ব বুলি কৈছে তোমালোকৰ অতি সোনকালে পৰীক্ষা অনুষ্ঠিত হ'ব হেতু কাৰণে তোমালোকে ৰেডি হ'বলৈ হ'ল আৰু তললৈ স্ক্ৰল ডাউন কৰি তোমালোকে দেখিব পাবা ভেকেন্সি কোড কিমান আছে তোমালোকক মই জুম কৰি দেখাব বিচাৰিছো এটা পাৰত আছে তোমালোকৰ যিবোৰ বিএসএফ হৰ আছে বিএসএফ সিআইএসএফ সিআৰপিএফ এসএসবি আইটিবিপি আসাম ৰাইফল এসএসএফ আছে আৰু পাৰ্ট 2 তোমালোকে দেখাব পাইছা অকল এনসিপি বুলি এটা ফোৰ্স আছে এনসিপি ফোৰ্সৰ কাৰণে পাৰ্ট 2 বুলি কোৱা হৈছে তাৰ পিছত তোমালোকৰ কোড কিমান পোষ্ট আছে মই দেখাব বিচাৰিছো প্ৰথমতে মেল ক্যান্ডিডেটৰ ক্ষেত্ৰত বিএসএফৰ তোমালোকৰ পোষ্ট আছে এসএসসি কেটেগৰীত তোমালোকৰ প্ৰায় 1405 টা আছে তাৰ পিছত তোমালোকৰ এসটি কেটেগৰীত তোমালোকৰ 917 টা অপিচিত তোমালোকৰ 1980 টা ইডব্লিউএছ 887 তোমালোকৰ আনৰিজাৰ্ভড 3733 টোটাল তোমালোকৰ পোষ্ট আছে 8922 টা তোমালোকৰ পোষ্ট ওলাইছে তাৰ উপৰি তোমালোকৰ সিআইএসএফ ৰ অলপ পোষ্ট কম আছে তোমালোকে দেখিব পাইছা এসসি কেটেগৰীত তোমালোকৰ আছে 8 টা এসটি 5 টা ওবিসি তোমালোকৰ আছে 18 টা ইডব্লিউএছ 9 টা আনৰিজাৰ্ভড 50 টা টোটাল তোমালোকৰ আছে 90 টা পোষ্ট তোমালোকৰ ভেকেন্সি আছে তাৰ পিছত তোমালোকে দেখিব পাইছা সিআরপিএফ ত তেনেকৈ আছে এসএসবি ত আছে আইডিবিপি ত আছে আসাম ৰাইফলত আছে এসএসএফ ত আছে তোমালোকৰ এসসি সকলৰ বাবে আছে 3377 টা এসটি সকলৰ বাবে আছে 1930 আৰু তোমালোকৰ ओबीसी সকলৰ বাবে আছে 4815 আৰু তাৰ পিছত তোমাৰ ইডব্লিউএছ ক্যান্ডিডেট সকলৰ বাবে আছে 2115 আৰু লগতে আনৰিজাৰ্ভ সকলৰ আছে 9342 টোটাল তোমালোকৰ দেখিছা মেল ক্যান্ডিডেটৰ কাৰণে বহুতটা ভেকেন্সি ওলাইছে প্ৰায় 21000 ওপৰত আছে 21500 তোমালোকৰ পোষ্ট ওলাইছে ভেকেন্সি ঠিক তেনেকৈ আপুনি দেখিব পাইছা ফিমেল কেটেগৰীত তোমালোকে দেখিব পাইছা ফিমেলত তোমালোকৰ CISF পোষ্ট বহুতেই কম বুলি ক'ব লাগিব CISF তোমালোকৰ অকল 10 টা পোষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আৰু লগতে তোমালোকে দেখিব পাইছা আসাম ৰাইফলছত কোনো তোমালোকৰ ভেকেন্সি ওলোৱা নাই আৰু টোটাল তোমালোকৰ পোষ্ট তোমালোকে দেখিব পাইছা 24000 প্লাস আছে তোমালোকৰ মেল ফিমেল প্লাস কৰি তাৰ লগতে তোমালোকৰ যি এনসিবি আছে ফোর্স সেই এনসিবি তোমালোকে দেখিব পাইছা এসসি ত আছে 25 টা এসটি ত আছে 11 টা আৰু 38 টা আছে তোমালোকৰ ओबीसी আৰু ইডব্লিউএছ আছে 23 টা টোটাল তোমালোকৰ 164 টা তোমালোকৰ আছে এনসিবি টোটাল দুইটা অটাকিটা ফোৰ্স মিলাই আছে 24369 টা তোমালোকৰ ভেকেন্সি আছে তাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰি তোমালোকে দেখিব পাবা তোমালোকৰ যি এ সিলেকশন তোমালোকে নিজে চাই ল'ব পাৰিবা তাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰি আহি থাকা তোমালোকৰ বহুত দিগল আছে এডভাৰটাইজমেণ্টখন তোমালোকে নিজে এবাৰ ডাউনলোড কৰি চাই ল'বা যেটো 55খন পেজ আছে তোমালোকৰ সিলেবাসৰ ক্ষেত্ৰত মই ক'ব বিচাৰিছো তললৈ গৈছো সিলেবাসখন যেটো অলপ সলনি হৈছে ইয়াত তোমালোকৰ যি কোড সমূহ আছে তাত তোমালোকে নৰ্থ ইষ্টৰ ৰিজিয়নৰ তোমালোকে দেখা বিচাৰিছো নৰ্থ ইষ্টৰ কাৰণে তোমালোকৰ অসমৰ ক্ষেত্ৰত যোৰহাট গুৱাহাটী আৰু ডিব্ৰুগড় আছে বাকি তোমালোকৰ ইটানগৰ আছে এপিনে শিলং আছে ডিমাপুৰ আগৰতলা নৰ্থ ইষ্টৰ কাৰণে যদি অসমৰ হয় তোমালোকে তিনটা চেন্টাৰ তোমালোকে পাই যাবা তাৰ পিছত অলপ তললৈ স্ক্ৰল ডাউন কৰিলে তোমালোকে দেখিব পাবা তোমালোকৰ সিলেবাসখন এই সিলেবাসখন তোমালোকে চোৱা কম্পিউটাৰ বেস এক্সামিনেশনৰ কাৰণে তোমালোকৰ 60 মিনিট সময় দিয়া হ'ব আৰু তোমালোকৰ পাৰ্ট এ পাৰ্ট বি পাৰ্ট সি পাৰ্ট ডি সাইটা তোমালোকৰ পাৰ্ট থাকিব এৰাত থাকিব জেনারেল ইন্টেলিজেন্স এন্ড reasoning, general knowledge and general awareness, part 3 elementary and mathematics, and part D English or Hindi. That's why tomorrow 42 question and tomorrow 40 টিকে আহিব অর্থাৎ এটা প্রশ্ন তোমালকে 2 মার্কস তোমালকে ক্যারি কৰিব পাৰিবা তোমালকৰ খান দিছে প্ৰতিটো কোৱেশ্চনৰ পৰি তোমালকে 2 মাৰ্কস কে পাবা আৰু লগতে তোমালকৰ নেগেটিভ মাৰ্কস হ'ব 0.50 অৰ্থাৎ তোমালকে যদি দুটা ভুল কৰা তেনেহলে তোমালকে এটা মাৰ্কস তোমালকৰ মাইনাস হৈ যাব আৰু কথা মন ৰাখিবা 1 মাৰ্কস তেতিয়া তোমালকৰ মাইনাস হৈ যাব তো ভিডিওটো ইমানে আছে যদি ভিডিও বহুত দিখল হৈ যাব গোটেই এই এডভাৰটাইজমেন্ট যদি পঢ়িবলৈ হয় তাৰ কাৰণে ইমানে আছে পিছত মই ৰানিং কিমান কৰিব লাগিব হবিকে ভিডিও দি থাকিম তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি থবা আজিলৈ আহিছো ধন্যবাদ